ৰাইচ এটা ব্যতিক্ৰমী বস্তু দেখাবলৈ ভিডিঅ'টো বনালোঁ ডেৰগাঁৱৰ পৰা গোলাঘাট যোৱা যিটো ৰ ৰাস্তা সেইটো আপোনাৰ ৰধলা পথাৰৰ ঠিক ওচৰত আমি সৰ্বসাধাৰণতে বাহিৰৰ দেশসমূহত দেখিবলৈ পাওঁ আপোনাৰ বস্তু থৈ দিয়া থাকে তাত কিন্তু কোনো ধৰণৰ দোকানেই নাথাকে এটা লোকেল এৰিয়াত গোলাঘাটৰ এটা লোকেল এৰিয়াত এইটো বস্তু দেখা গৈছে অসমৰ কিছুমান জেগাত এই বস্তুটো দেখিবলৈ পোৱা যায় কিন্তু গোলাঘাটত হয়তো এইটো এটা প্ৰথম চেষ্টা প্ৰচেষ্টা কৰা হৈছে অনেষ্টি ষ্ট'ৰ বিশ্বাসৰ দোকান সততাৰ বজাৰ এইবোৰ বস্তু থৈ দিয়া হৈছে বস্তু ল'ব পাৰে আৰু ধুনীয়াকৈ ইয়াত কোনো ধৰণৰ দোকানেই নাই বস্তু ল'ব পাৰে আৰু যি বিল হয় ইয়াত লিখি থোৱা আছে প্ৰাইচ লিষ্ট লিখি থোৱা আছে আৰু সেই বিলৰ মতে আপোনালোকে পইচাটো ইয়াত থৈ যাব পাৰে বা স্কেন পে'ও কৰিব পাৰে অনেষ্টি ষ্ট'ৰ এয়া চাউল আছে ইয়াত চাহপাত আছে দৈ আছে এটা ভাল লগা কথা গুড এয়া ৰধলা পথাৰ ঐতিহাসিক ৰধলা পথাৰ আৰু মুখৰ আগত আছে ৰধলা ধাবা আৰু ৰধলা ধাবাৰ ঠিক ফ্ৰণ্টত আৰু আমি প্ৰথম হিচাপে চাহপাতৰ লৈ যাওঁ টু ফিফটি গ্ৰামৰ আৰু চাহপাতৰ মূল্য অনুযায়ী আমি স্কেন পে' কৰিম এইটো ফৰ্টি ফাইভ ৰুপিজৰ এয়া স্কেন পে' কৰিছে ফৰ্টি ফাইভ ৰুপিজ দাম Good.